হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? সকলোৰে ভালনে? মই পৰি অসমীয়া পাকঘৰ। আমাৰ ভালেই, বৰ্তমান ভালে আছোঁ এতিয়ালৈকে। বাৰু ভেকচিন আমাৰ লোৱা হ'ল প্ৰথম ড'জটো, বাৰু ছেকেণ্ড ড'জটো এতিয়া কেতিয়া পাওঁ চাওঁ, কেতিয়া পাওঁ আৰু। ভাবিলোঁ আজি ভিডিঅ' অকণমান বনাওঁ, আপোনালোকৰ আগত দেখাওঁ আৰু কিনো কৰিছোঁ তাকে দেখাম বুলি ভাবোঁ। আৰু ৰাতিপুৱাতো দেখাবলৈ নহ'ল নহয়গৈ মানে মোৰ কেতিয়াবা। আৰু আজি সোনকালে যাবলৈকে হ'ল, সেইকাৰণে জল্দা জল্দি ৰাতিপুৱা বনাই মেলি খুৱাই পঠিওৱা হ'ল। আৰু এতিয়া দুপৰীয়াটো 2-3 বজি যায়, আহি যাওঁতে পাওঁতে দেৰি হয় বাৰু, যিহেতু এওঁলোকৰ টেলিকম ছেক্টৰ খোলাই থাকে আৰু সদায় যাবলগীয়া কেতিয়াবা কেতিয়াবা হয়, কেতিয়াবা কেতিয়াবা নহয় বাৰু, মেক্সিমাম যাবলগীয়া হয় কেতিয়াবা। সেইকাৰণে গৈছে আৰু। এতিয়া ভাবিলোঁ অকণমান ভিডিঅ'কে বনাওঁ, ৰাতিপুৱাটো আৰু যি টি বনাই খোৱা হৈ গ'ল আৰু, এতিয়া খোৱা তেনেকৈ দেখাবলৈ নাই। আজি ভাবিছোঁ কাবুলি চানা বনাম, তাকে আপোনালোকৰ আকৌ দেখাম বাৰু কেনেকৈ বনাওঁ মই। আৰু আপোনালোকে কেনে আছে, ঘৰতে কি কৰি আছে জনাবচোন। মই এনেই মেখেলা চাদৰ এযোৰ কৰিছিলোঁ যে সেয়া হৈ গ'ল কৰি, এতিয়া দহি বটা কাম আছে। কিন্তু দহি বাতিবলৈ মোৰ ইমানেই মানে কৰিবলৈ মন গৈ আছে, কিন্তু এইকেইদিন ইমানেই গৰম আৰু কৰিবলৈ একদমেই মন নাই যোৱা। আৰু ফেন চলাই যিহেতু কৰিবলৈ অলপ দিগদাৰ, দহি বাতিলে দহিবিলাক অলপ উৰি উৰি যায় বতাহবিলাক, সেইকাৰণে এইকেইদিন কৰাও হোৱা নাই। কৰিব লাগিব, বতৰটো অকণমান ঠাণ্ডা হওকচোন, তেতিয়া কৰিম চাগে দহি বতাখিনি নিজেই। মই যোৱাবাৰ এযোৰ কৰিলোঁ, কিনা কাপোৰত কৰিছিলোঁ, নিজে কৰা হৈ গ'ল যেনিবা। আৰু এযোৰ কৰিলোঁ, এবাৰ এযোৰ 3 হ'ব যেনিবা, নিজে বাতিবলৈ জনা হোৱাৰ পৰা নিজে বাতিছোঁ আৰু। এতিয়া ইউটিউবৰ চায়ে মই অৱশ্যে শিকিছিলোঁ, ক'তো তেনেকৈ শিকোৱাগৈ নাছিলোঁ। ইউটিউবৰ পৰা বহুতখিনি মই শিকিবও পাৰিছোঁ, কিছুমান নজনা কথা জানিছোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পায় জনাবচোন। ভিডিঅ'টো চাই থাকিব একেলগে আৰু স্কিপ নকৰাকৈ চাব আপোনালোকে, তেতিয়াহে গম পাব মোৰ ভিডিঅ'টোত মাজত ক'ৰবাত কি কৈছোঁ কি নকৈছোঁ, যিসকলে চাই থাকে আৰু সেইসকলৰ কথা কৈছোঁ। বৰ বিশেষো মই তেনেকুৱা একো ইউটিউবাৰো নহয়, আৰু মন যায় সেইকাৰণে ভিডিঅ' অকণমান বনাওঁ দিওঁ। আৰু তাকে যদি আপোনালোকে মৰমে আদৰি লৈ ভাল লাগিব, চাই থাকিব মোৰ ভিডিঅ'টো সেইসকলকে। আপোনালোকে কাবুলি চানাখিনি বইল কৰিলোঁ আৰু ইয়াতে মই লৈছোঁ সৰু চাইজৰ আলু দুটা আৰু পিঁয়াজ এটা, মই কেঁচাকৈ ইয়াত কাটি ইয়াত দি দিওঁ। মই সদায় মটৰ বইল কৰিলোঁ এনেকৈ কেতিয়াবা দিওঁ, আৰু কাবুলি চানা বনালে প্ৰায়ে দিয়া হয়। আৰু লোবিয়া আৰু ৰাজমাহ বনালেও দিওঁ, এইটো এটা খাবলৈ ভাল লাগে। এইটো মইহে ভাবোঁ দেই, মোৰ মতে এইটো মই বনাওঁ। যদি আপোনালোকে ব্যৱহাৰ নাই কৰে এনেকৈ এদিন বনাই চাবচোন, ব্যৱহাৰ কৰি পিঁয়াজ কেঁচা পিঁয়াজ কাটি আৰু মই এইখিনি এতিয়া বইল কৰি লওঁ। মই পিঁয়াজ নহৰু আদা অকণমান দিছোঁ, ইয়াতে পেষ্টটো বনাই লওঁ। কাবুলি চানাখিনি বইল কৰা হৈ গ'ল। এয়া মই লৈছোঁ জিৰা পিচি লোৱা, আৰু এয়া এটা বিলাহী লৈছোঁ, আৰু নহৰু আদা মই যে পেষ্ট কৰি লৈছোঁ এয়া এটা বাতিত উলিয়াই লৈছোঁ। আৰু মই এতিয়া কেৰাহী গৰম কৰোঁ। কেৰাহী গৰম হৈ গ'ল, মই এতিয়া পিঁয়াজ নহৰু পেষ্টখিনি দিম আৰু বিলাহীখিনি দিম, ভাজিম, তাৰপিছত মই কাবুলি চানাখিনি দিম, চাই থাকিব। এয়া নহৰু পিঁয়াজখিনি ভজা হৈ আছে, এতিয়া মই বিলাহীখিনি দি দিম, কাৰণ ইয়াত ফুটি ফুটি তেলটো ওলাইছে, এতিয়া দি দিব পৰা যাব। ইয়াত বিলাহী দি ভাজি থকা হৈ গ'ল, তেলখিনি ফুটি ফুটি ওলাইছে আৰু। এতিয়া মই লাহেকৈ কাবুলি চানা বইল কৰি থোৱাখিনি ইয়াত দিম, তাৰপিছত লাহেকৈ মই খুন্দি থোৱা জিৰা গুড়ি আৰু তাতে মই অকণমান এড কৰি দিম, জৰিয়তে অকণমান ধনিয়া গুড়ি ইয়াত দি দিম। আৰু মোৰ ইয়াত মচলা দুটা আছে, তাকে চাওঁ দিওঁনে নিদিওঁ। সেইকেইটা দিলে অলপ জ্বলা হয়, জ্বলাটো বেছি আমাৰ খোৱা নহয়, জলকীয়া জ্বলাটো জালুকৰ জ্বলাটো বাৰু খোৱা হয়, চাওঁচোন চলে মচলাটো দিওঁ নিদিওঁ। মিট মচলাটো খালি অকণমান দিম মই, ইয়াত দেখাম বাৰু আপোনালোকৰ আগত কিমান পৰিমাণৰ দিছোঁ। দিয়া হৈ গ'ল কাবুলি চানা আৰু গোটা জিৰা যে পিচি থোৱা আছিলে সেয়াও দিয়া হৈ গ'ল। মই এতিয়া ইয়াতে দিম অকণমান অকণমান মিট মচলা আৰু চলে মচলা, চলে মচলাটো বেছিকৈ নিদিওঁ, কৈছোঁ জ্বলা বহুত থাকে ইয়াত, সেইকাৰণে খুব অকণমানহে দিম ইয়াত। আৰু কাশ্মীৰ মিক্স দিম বুলি ভাবিছোঁ, কাৰণ ৰংটো ধুনীয়া হৈছে, নিদিলেও হ'ব। আৰু মই কচুৰি মিঠি অকণমান দি দিম, অকণমান এইখিনি উতলা হওক তেতিয়া দি দিম। ধুনীয়া আহিছে চাওকচোন ৰংটো, অকণমান উতলক, তাৰপিছত মই সেয়া মচলা অকণমান অকণমান দিম, দেখাম বাৰু কেনেকুৱা হয় লাষ্টত বাতিত। ইমান ধুনীয়া হ'ল চাওকচোন, মই এতিয়া ইয়াতে অকণমান কচুৰি মিঠি দি দিছোঁ, অকণমান লৈছোঁ, এতিয়া অকণমান লৰাই দিম, হৈয়ে গ'ল এইখিনি। আৰু মই ইয়াত দিম এটা বস্তু, এটা বস্তু কেইটা বস্তু মই বাতিত যেতিয়া ল'ম মই তেতিয়া দি দিম, কেৰাহীত দিয়া নহ'ব, তেতিয়া খাবলৈ ল'ম তেতিয়া দিম। ক্ৰীম দিয়া হৈ গ'ল বাতিত, অকণমান অকণমান দি দিলোঁ, গোটেই ফ্ৰিজত আছিলে কাৰণে ক্ৰীমটো অকণমান লাডু নিচিনা হৈ আছিলে, গলগুলীয়াকৈ নোৱাৰিলে একো নাই, গৰমত হৈ যাব, গলি যাব। আৰু বাটাৰ নিদিলোঁ আৰু, এনেকৈয়ে ভাল লাগিছে। আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰি দিব নতুনকৈ অহা বন্ধুসকলে। ঠিক আছে, আজিলৈ আহোঁ, বাই বাই ফ্ৰেণ্ডছ।